সর্বানন্দ সোণোৱালৰ প্ৰতি ৰাজহুৱা অনাস্থাৰ বিপৰীতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰশংসাত পঞ্চমুখ গৃহমন্ত্ৰী অমিত শ্বাহ। ভূমি পূজন কৰা আয়া থা সৰ্বদা কে কান মে কহা থা সৰ্বদা ভূমি পূজন তো কৰা ৰহে হো ই পূৰা হোগা কিয়া কিউকি হেমন্ত জী নে বহুত মহত্বকাংক্ষী প্ৰজেক্ট লিয়া থা 6 মজলে কা মকান ৱো ভি আসাম কে অন্দৰ। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ বক্তব্যৰ মাজৰ এটা বিশেষ মন্তব্য, ভূমি পূজন কৰা আয়া থা সৰ্বদা কে কান মে কহা থা সৰ্বদা ভূমি পূজন তো কৰা ৰহে হো ই পূৰা হোগা কিয়া क्योंकि हेमंत जी ने बहुत महत्वाकांक्षी प्रोजेक्ट लिया था 6 मजले का मकान वो भी असम के अंदर। पुनर खुनी लवाहक हे विशेष मंतव्य तो भूमि पूजन करने आया था सर्वदा के कान में कहा था सर्वदा भूमि पूजन तो करा रहे हो ये पूरा होगा क्या क्योंकि हेमंत जी ने बहुत महत्वाकांक्षी प्रोजेक्ट लिया था 6 मजले का मकान वो भी असम के अंदर। বিজেপিৰ ৰাজ্যিক কাৰ্যালয়ৰ উদ্বোধনৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি উত্থাপন হৈছে এক প্ৰশ্ন, সৰ্বানন্দ সোণোৱালৰ প্ৰতি আস্থা নাই নেকি বিজেপিৰ ৰাষ্ট্ৰীয় নেতৃত্বৰ? শনিবাৰৰ কাৰ্যসূচীত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে বিজেপি কাৰ্যালয় উদ্বোধন কৰি এক প্ৰকাৰ ৰাজহুৱাকৈ অনাস্থা প্ৰকাশ কৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰতি। তাৰ পৰিৱৰ্তে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰশংসাত গদগদ হৈ পৰিল কেন্দ্ৰীয় গৃহমন্ত্ৰীজন। এক কথাত কবলৈ গলে বিজেপিৰ ৰাজ্যিক কাৰ্যালয়ৰ উদ্বোধনী অনুষ্ঠানত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কৰ্মদক্ষতাৰ প্ৰতি সন্দেহ প্ৰকাশ কৰি মুকলিকৈয়ে যেন প্ৰকাশ কৰিলে অনাস্থা, আৰু সৰ্বানন্দ সোণোৱালৰ প্ৰতি অনাস্থা প্ৰকাশ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰশংসাত গদগদ হৈ পৰিল অমিত শ্বাহ। দেশৰ কেবিনেট মন্ত্ৰীজনক কাষতে বহুৱাই এক প্ৰকাৰ কৰ্মদক্ষতাৰ প্ৰতিয়েই যেন প্ৰশ্ন কৰি পেলালে কেন্দ্ৰীয় গৃহমন্ত্ৰীজনে। 2019 চনৰ ফেব্ৰুৱাৰী মাহ বশিষ্ঠৰ 4 বিঘা চৰকাৰী ভূমিত আড়ম্বৰপূৰ্ণভাৱে বিজেপিৰ ৰাজ্যিক কাৰ্যালয়ৰ আধাৰশিলা স্থাপন কৰিছিল অমিত শ্বাহে। মুখ্যমন্ত্ৰী তেতিয়া সৰ্বানন্দ সোণোৱাল। 2019 বৰ্ষৰেই নৱেম্বৰ মাহত কাৰ্যালয় নিৰ্মাণৰ শুভাৰম্ভ কৰে তদানীন্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে, আৰু তাৰ পাছতেই আৰম্ভ হ'ল কোভিডকালীন সময়। আৰু 2021ৰ বিধানসভা নিৰ্বাচনত ঘটনাৰ পথ পৰিৱৰ্তন হ'ল। মুখ্যমন্ত্ৰী হৈ পৰিল হিমন্ত বিশ্ব শৰ্মা, আৰু দায়িত্ব গ্ৰহণৰ ঠিক 1 বছৰ সম্পূৰ্ণ হোৱাৰ লগে লগেই সম্পূৰ্ণ হৈ উঠিল ৰাজ্যিক বিজেপিৰ আটক ধুনীয়া কাৰ্যালয়টো। আৰু চলিত বৰ্ষৰ শনিবাৰৰ দিনটোত অৰ্থাৎ 8 অক্টোবৰৰ দিনটোত বিশাল দলীয় সভাৰ মাজেৰে উদ্বোধন কৰা হ'ল ৰাজ্যিক বিজেপিৰ কাৰ্যালয়টো। কিন্তু কাৰ্যালয় উদ্বোধনী অনুষ্ঠানতেই যেন প্ৰকট হৈ পৰিল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ হিমন্ত বিশ্ব শৰ্মা প্ৰীতি। ক্ৰমাৎ ৰাজ্যিক বিজেপিৰ পৰা একাষৰীয়া কৰা হৈছে নেকি সৰ্বানন্দ সোণোৱালক? বিজেপিৰ ৰাষ্ট্ৰীয় নেতৃত্বৰো অনাস্থাৰ বলি হৈছে নেকি সৰ্বানন্দ সোণোৱাল? গেৰুৱা দলটোৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ স্বীকৃতি লাভ কৰাৰ পাছতো অসমত বাৰে বাৰে কিয় এলাকী হয় সৰ্বানন্দ সোণোৱাল? নিজ ৰাজ্যতেই বাৰে বাৰে কিয় অপমানিত হবলগীয়া হয় সৰ্বানন্দ সোণোৱাল? নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট। ভূমি পূজন কৰা আয়া থা সৰ্বদা কে কান মে কহা থা সৰ্বদা ভূমি পূজন তো কৰা ৰহে হো ই পূৰা হোগা কিয়া क्योंकि हेमंत जी ने बहुत महत्वाकांक्षी प्रोजेक्ट लिया था 6 मजले का मकान वो भी असम के अंदर।